আসাম কম্প্ৰেছড বায়োগেছ পলিচি 2026 তাক আমি এপ্ৰুভ কৰোঁ, যাক আমি চমুকৈ CBG বুলি কওঁ। এই কম্প্ৰেছ বায়োগেছৰ এক বিশাল সম্ভাৱনা অসমত আছে। বিশেষকৈ আমাৰ মিউনিচিপাল সলিড ওয়েষ্ট আৰু নেপিয়াৰ কাল্টিভেশ্যনৰ জৰিয়তে অসমক আমি CBGৰ এটা খুব উত্তম অঞ্চল হিচাপে গঢ়ি তুলিব পাৰোঁ। আপোনালোকে ইতিমধ্যে জানে যে মাৰুতি, সুজুকি আৰু NDDB লগ লাগি বৰপেটাৰ কলগেছিয়াত, অইল ইণ্ডিয়া লিমিটেডে গুৱাহাটী আৰু তিনিচুকীয়াত আৰু কাৰ্বি আংলঙতো নেপিয়াৰৰ দ্বাৰা কেইবাটাও কম্প্ৰেছ বায়োগেছ প্লাণ্ট বনোৱাৰ ব্যৱস্থা আৰম্ভ হৈছে। সেইবাবে এই ইণ্ডাষ্ট্ৰী কেইটাক বা যোনে ইয়াত CBG লগাব আহিব খুজিব, তেওঁলোকৰ সহায় হোৱাকৈ আজি ৰাজ্য চৰকাৰে আসাম কম্প্ৰেছ বায়োগেছ পলিচি 2026ত অনুমোদন জনায়। ভেটেনাৰী ফিল্ড এছিষ্টেণ্টৰ ৰিক্ৰুটমেণ্টৰ সম্পৰ্কত আসাম এনিমেল হাজবেণ্ডেৰী ভেটেনাৰী ছাবঅৰ্ডিনেট ছাৰ্ভিচ ৰুলখন কেবিনেটে অনুমোদন কৰে। আমাৰ VFA সকল আগতে অৰেল পৰীক্ষাৰ দ্বাৰা নিযুক্তি হৈছিলে, এতিয়া ৰিটেন আৰু অৰেল দুইটা লগাই আমি পৰীক্ষা পাতি এবছৰ ট্ৰেইনিং কৰি তাৰ পিছত VFA সকলক নিযুক্তি কৰাৰ এখন বিধি আজি কেবিনেটে অনুমোদন জনায়। আজি কেবিনেটত আসাম লিগেল মেট্ৰলজি গভৰ্ণমেণ্ট এপ্ৰুভ টেষ্ট চেণ্টাৰ ৰুল 2026 ইয়াক অনুমোদন কৰে। এতিয়াৰ পৰা ৱেটছ এণ্ড মিজাৰ, যিবিলাক আপোনালোকে জানে যে এটা ডিপাৰ্টমেণ্টে যিসকলে জোখক লৈ বিভিন্ন মিজাৰিং মেকানিক্সবিলাক ঠিক কৰে, এতিয়া তেওঁলোকক আমি সেল্ফ চাৰ্টিফিকেশ্যন বেচিছত, অৰ্থাৎ গভৰ্ণমেণ্টৰ পৰা অনুমোদন নোলোৱাকৈ গভৰ্ণমেণ্টৰ নিয়ম অনুসৰি স্থাপন কৰাৰ বাবে অনুমোদন দিয়া হৈছে, যাতে সৰু সৰু কথাত মানুহে চৰকাৰী কাৰ্যালয়ত আহিবলগীয়া নাথাকে। মূলতঃ কেবিনেটত এইকেইটা ৰেগুলাৰ আইটেম আছিলে আৰু আমাৰ গোৱালপাৰা জিলাৰ দুখন প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট, ৰাক্ষসনী ৰিজাৰ্ভ ফৰেষ্ট আৰু থাৰ্কো নলবাৰী প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট, এই দুইখন ৰিজাৰ্ভ ফৰেষ্টকে আজি আনুষ্ঠানিকভাৱে ফৰেষ্ট হিচাপে কনভাৰ্ট কৰা হয়। তাৰ ফলত অসমৰ বনাঞ্চল ৰাক্ষসনী ৰিজাৰ্ভ ফৰেষ্টত 2205 হেক্টৰ আৰু থাৰ্কো নলবাৰী ৰিজাৰ্ভ ফৰেষ্ট হিচাপে 156 হেক্টৰ বনভূমি আজিৰ পৰা বৃদ্ধি হ'ব। এইকেইখন প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট আছিলে, আজিৰে পৰা এইকেইখন ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষিত হ'ব, অৰ্থাৎ অসমৰ বনভূমিৰ সংখ্যা কিছু বৃদ্ধি পাব। এতিয়া মই বানপানীলৈকে আহিছোঁ।